যিখিনি আমি এৰেঞ্জমেণ্ট কৰিব লাগে এতিয়া আমি এৰেঞ্জমেণ্ট কৰি আছোঁ আৰু প্ৰস্তুতি চলি আছে আৰু ৰাতিৰ ভিতৰত গোটেইখিনি কমপ্লিট হৈ যাব আৰু তেখেত আহি যোৰহাটৰ পৰা তেখেত আহিব প্ৰথমতে আৰু আহি পেলাই আয়োৰা যাব আয়োৰাত তাতে অলপ ফ্ৰেছ হৈ তাৰপিছত মিহিৰমুখৰ পৰা তেখেতে মানে জীপ চাফাৰী কৰিব তাৰ পিছবেলা গতিকে জীপ চাফাৰী কৰি ঘূৰি আহি আকৌ আয়োৰাত থাকিব তেখেতে আৰু আয়োৰাত থকাৰ পিছত 6:30 পৰা ইয়াতে আমাৰ এখন কালচাৰেল প্ৰগ্ৰেম হ'ব আৰু ইয়াতে অসমৰ বাৰে অসমৰ বিভিন্ন যিখিনি আমাৰ সংস্কৃতি আছে যিখিনি আমাৰ কালচাৰ আছে গতিকে গুৱাহাটীত আমি যিকেইটা আজি দেখুৱাইছে অহাকালি আমি সেইকেইটা গুৱাহাটীৰকেইটা ইয়াত আমি নেদেখুৱাওঁ আমি বেলেগ ইয়াতে দেখুৱাম গতিকে সেই কালচাৰেল প্ৰগ্ৰেমটোৰ পিছতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী তেখেতক ডিনাৰ দিছে আৰু ডিনাৰত হ'ব আৰু ডিনাৰ হোৱাৰ পিছত তেখেতে হোটেললৈকে গৈ পিছদিনাখন তেখেত আকৌ যোৰহাট এয়াৰপৰ্টৰ পৰা দিল্লীলৈকে ৰাওনা হ'ব গতিকে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া থাকিব কালি গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ ইয়াৰ স্থানীয় বিধায়ক অতুল বৰা ডাঙৰীয়া আৰু আমাক মুখ্যমন্ত্ৰী ডাঙৰীয়া এই গোটেই প্ৰগ্ৰেমটো তদাৰক কৰাৰ কাৰণে দায়িত্ব দিছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া কালি ইয়াত থাকিব উপস্থিত থাকিব আৰু ডিনাৰটো তেখেতেই দিব অহাকালি ডিনাৰটো তেখেতে দিব এলিফেণ্ট চাফাৰী কৰাৰ এতিয়ালৈকে সম্ভাৱনা এতিয়ালৈকে আমাক জনোৱা নাই কাৰণ সেইটো মানে MEA ঠিক কৰিব মিনিষ্টাৰ অফ এক্সটাৰ্নেল এফেয়াৰ্ছ চ' তেওঁলোকে এই গোটেইখিনি কথা ঠিক কৰিব তেওঁলোকৰ যিজন চিফ প্ৰটকল অফিচাৰ আহিছে গতিকে তেওঁ গোটেইখিনি কথা ঠিক কৰি ল'ব আৰু যদি তেওঁলোকে কয় যে এলিফেণ্ট চাফাৰী কৰিব তেতিয়া আমাৰতো এলিফেণ্ট দেখিছে হাতী আমাৰ সাজু হৈ আছে আমি যোৱাবাৰ আহোঁতে আপুনি দেখিছে আমি হাতী কিবা আমি কিবা খুৱাইছিলোঁ কল চল এইবিলাক গতিকে তেখেতেও যদি বিচাৰে যে খুৱাব বিচাৰে নাই ইয়াতেতো নাই সেনেকুৱা নাই ইয়াতে সেনেকুৱা কথা নাই ইয়াতে তেখেতে অকল কাজিৰঙা ভিজিট কৰিবলৈ আহিছে এইটোৱে কথা হয় ব্যক্তিগত এইটো ভ্ৰমণ আৰু এইটো ভ্ৰমণত তেখেতে অকল কাজিৰঙা পৰিভ্ৰমণ কৰিব হয় আৰু তেওঁলোকৰ ভূটান ডেলিগেশ্যন থাকিব কোনো ধৰণৰ কথা ইয়াত নহয় ইয়াত সম্পূৰ্ণৰূপে কাজিৰঙা তেখেতে চাফাৰী কৰিব কাজিৰঙা চাফাৰী কৰি ৰাতি ইয়াতে কালচাৰেল প্ৰগ্ৰেম এটা হ'ব আৰু মাননীয় মুখ্যমন্ত্ৰী আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এটা ডিনাৰ দিছে গতিকে এই ডিনাৰটো হোৱাৰ পিছত ইয়াতে কালচাৰেল শ্ব' এটা হ'ব ডিনাৰৰ আগত এটা কালচাৰেল শ্ব' হ'ব তাৰপিছত ডিনাৰ হ'ব ডিনাৰ হোৱাৰ পিছত তেখেত আকৌ হোটেললৈকে উভতি যাব আৰু হোটেললৈকে উভতি গৈ পিছদিনাখন তেখেতে যোৰহাট এয়াৰপৰ্টৰ পৰা দিল্লীলৈকে ৰাওনা হ'ব আৰু আমাৰ কাৰণে খুব ভাল খবৰ যে আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতিও ইয়াত আহিলে আৰু আমাৰ এতিয়া ভূটানৰ ৰজাও ইয়াত আহিল গতিকে কাজিৰঙাৰ এতিয়া গৰিমাটো আচলতে আৰু কাজিৰঙাৰ যিটো মানে আচলতে মানে কাজিৰঙাৰ যিটো গৰিমা সেই গৰিমাটো আজি বিশ্বত মানে বহুত ভালকৈ প্ৰচাৰ হৈ যাব আৰু সেইকাৰণে যোৱাবাৰ ৰাষ্ট্ৰপতি যেতিয়া আহিছিলে আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতি অহাৰ পিছত আমাৰ এইবাৰ দেখিবলৈ পোৱা গৈছে যে আমাৰ যিখিনি মানে ইয়াতে টুৰিষ্ট আহে এইবাৰ এটা যোৱাবাৰ ৰেকৰ্ড ব্ৰেক কৰি দিছে টুৰিষ্ট সংখ্যা ইমান বাঢ়িছে এইবাৰ গতিকে আমি ভাবোঁ যে কাজিৰঙাৰ আৰু বেছি ভাল হ'ব আৰু এনেকুৱা ধৰণৰ ভূটানৰ ৰজা ইয়াত অহাৰ পিছত এইটো গোটেই ইণ্টাৰনেশ্যনেল নিউজ এটা হৈ যাব এইটোত গতিকে এইটো বহুত ভাল খবৰ আমাৰ কাজিৰঙাৰ কাৰণে ভাল খবৰ গোলাঘাটবাসী ৰাইজৰ কাৰণে ভাল খবৰ অসমৰ কাৰণে ভাল খবৰ এইটো 2016 চনত প্ৰিন্স উইলিয়াম আৰু কেট আহিছিলে হয় তাৰপিছত প্ৰথমবাৰৰ কাৰণে এখন হেৰাজ ষ্টেট আহিছে হয় হয় গতিকে ই এটা এনেকুৱা ধৰণৰ এটা ইংগিত সূচাইছে নেকি যে পৰৱৰ্তী সময়ত যে বিভিন্ন ৰাষ্ট্ৰৰ ৰাষ্ট্ৰপ্ৰধান ইয়ালৈ অহাৰ এটা নিশ্চয় আমিতো আশা কৰোঁ আমি যথেষ্ট উন্নত হৈছে আমিতো আশা কৰোঁ কাৰণ আন্তঃগাঁথনি এতিয়া আমাৰ কাজিৰঙাৰ আন্তঃগাঁথনি খুব ধুনীয়া হৈছে 5-star ফেচিলিটি কেইবাখনো মানে ৰিজৰ্ট ইয়াত হৈছে তাৰোপৰি এতিয়া নতুনকৈ আকৌ মানে হায়াত গ্ৰুপ বা অন্যান্য JW মেৰিয়ট এইবিলাকো ইয়াতে হোটেল খোলাৰ মানে চিন্তা চৰ্চা কৰি আছে গতিকে আমি ভাবোঁ যে আগন্তুক দিনত অন্য দেশৰ ৰাষ্ট্ৰপ্ৰধানো ইয়াত আহিব বুলি আমি আশা কৰোঁ আৰু যেনেকৈ ভূটানৰ ৰজা আহিল আমাৰ ভাৰতবৰ্ষৰ মানে ৰাষ্ট্ৰপতি আহিল ইয়াত গতিকে সেই হিচাপত আমি আশা ৰাখোঁ যে আগন্তুক দিনত আমাৰ ইয়াত আৰু বেছি
ভালকে আমি ভাল ভাল আমি টুরিস্টর ক্ষেত্রে আরো বেশি ভাল আমার সংখ্যক টুরিস্ট বেশি সংখ্যক টুরিস্ট অধিক সংখ্যক টুরিস্ট আগন্তুক দিনত আহিব আর অন্যান্য দেশের পর এইবারও যিখিনি মানুষ আহিছে তার ভিতর ফরেনার্সও কেবাজনও আছে আপনারা জানে গতি এনেইতো ফরেনের পর বহুত টুরিস্ট ইয়াত আহে কিন্তু সেই ফরেন দেশসমূহের পর বিদেশী দেশসমূহের পর রাষ্ট্রপ্রধান আহিলে অল্প কথাটো গরিব আমার কাজিরঙার গরিমাটা আরো বেশি বাড়ি যায় যে ভুটানের রজা অহার কারণে এটা আমার গরিমাটা বাড়িলে রাষ্ট্রপতি অহার কারণে আমার কাজিরঙার গরিমাটা বাড়িলে গতি এই ভাল লক্ষণ ভাল কথা এটা